নমস্কাৰ বন্ধুসকল জ্ঞান বাৰ্তা চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকে ইতিমধ্যে গম পাইছে আমি বিভিন্ন ধৰণৰ টেটত আহিবলগীয়া অসম টেটত আহিবলগীয়া কুৱেশ্যন এনচাৰসমূহ আলোচনা কৰি আছোঁ লগতে বিভিন্ন মক টেষ্ট আমি কৰি আছোঁ আজি আমি অসম টেটত আহিবলগীয়া ইউ পি ছেনৰ কাৰণে সমাজ বিজ্ঞানৰ ওপৰত কিছুমান আলোচনা কৰিম কেইটামান কুৱেশ্যন আমি আলোচনা কৰিম তাৰ আগতে যোৱা ভিডিঅ'টোত দিয়া মোৰ প্ৰশ্নটো আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ এইটো শুদ্ধ উত্তৰটো প্ৰায় সকলোৱে দিছেহে চাই লওক প্ৰশ্নটো এতিয়া যোৱা ভিডিঅ'টোৰ প্ৰশ্নটো আছিল মাধৱদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা কিমানটা ইয়াৰ শুদ্ধ উত্তৰ হৈছে তিনি নম্বৰ এশ সাতাৱন ওৱান ফিফটি চেভেন ইতিমধ্যে গোটেইকেইটাই শুদ্ধ উত্তৰ আহিছে যিকেইটাই দিছে তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু কংগ্ৰেছুলেশ্যন দিছোঁ যাতে আগলৈকেও প্ৰশ্ন উত্তৰবিলাক কৈ থাকে আজিও এনেকুৱা এটা স্পেচিয়েল কুৱেশ্যন দিম তাৰপিছত বাকীকেইটা আমি প্ৰশ্ন আলোচনা কৰি যাম আজিৰ স্পেচিয়েল কুৱেশ্যনটো হ'ল কিমানতম সংবিধান সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰ বিলোপ কৰা হয় এক নম্বৰ আছে বিয়াল্লিছত আৰু এইটো দুই নম্বৰ আছে ছয়চল্লিছত তিনি নম্বৰ আছে ছিয়াল্লিছত আৰু চাৰি নম্বৰ আছে আঠচল্লিছতম ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে কমেণ্ট কৰি জনাই দিয়ক এতিয়া আমি বাকীকেইটা প্ৰশ্নৰ শুদ্ধ উত্তৰবিলাক আলোচনা কৰি যাম আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে জাতীয় সংহতি পৰিষদ কিমান চনত গঠন হৈছিল এক নম্বৰ আছে ঊনৈছশ সাতচল্লিছ চন দুই নম্বৰ আছে ঊনৈছশ তেৱন্ন চন তিনি নম্বৰ আছে ঊনৈছশ ঊনষাঠি আৰু চাৰি নম্বৰ আছে ঊনৈছশ একষষ্ঠি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঊনৈছশ একষষ্ঠি চনত আপোনালোকে যদি পাৰে ভিডিঅ'টোত শুদ্ধ উত্তৰ যদি জানে কমেণ্ট কৰি যাব দুই নম্বৰ প্ৰশ্নটো হৈছে আমাৰ ৰাষ্ট্ৰীয় প্ৰতীকত কিমানটা জন্তুৰ চিহ্ন খোদিত আছে আমাৰ ৰাষ্ট্ৰীয় প্ৰতীকটোত কিমানটা জন্তুৰ চিহ্ন খোদিত আছে এক নম্বৰ আছে চাৰিটা দুই নম্বৰ আছে ছয়টা তিনি নম্বৰ আছে সাতটা আৰু চাৰি নম্বৰ আছে আঠটা ইয়াৰ শুদ্ধ উত্তৰ হ'ব তিনি নম্বৰ সাতটা তিনি নম্বৰ প্ৰশ্নটো হৈছে আমাৰ ৰাষ্ট্ৰীয় প্ৰতীকত কিমানটা প্ৰজাতিৰ জন্তু খদিত হৈছে আগৰ এটা কিমানটা জন্তুৰ চিহ্ন আছে সুধিছিল এইবাৰ কিমানটা প্ৰজাতি আছে এক নম্বৰ আছে চাৰিটা প্ৰজাতি দুই নম্বৰ আছে ছয়টা তিনি নম্বৰ সাতটা আৰু চাৰি নম্বৰ আঠটা ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চাৰিটা আপোনালোকে মনত ৰাখিব চাৰিটা প্ৰজাতিৰ জন্তু সদিত আছে আৰু সাতটা জন্তুৰ চিহ্ন খদিত আছে এইবাৰৰ প্ৰশ্নটো হৈছে বিত্ত আয়োগৰ অধ্যক্ষক কোনে নিযুক্তি দিয়ে এক নম্বৰত আছে প্ৰধানমন্ত্ৰী দুই নম্বৰত আছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে তিনি নম্বৰত আছে উপ ৰাষ্ট্ৰপতি আৰু চাৰি নম্বৰত আছে ৰাষ্ট্ৰপতি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নাম্বাৰ চাৰি ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে যদি মোট ভিডিঅ'টো এতিয়ালৈ চাই আছে প্লিজ লাইক কৰিবলৈ নাপাহৰিব আৰু এটা হ'লেও কমেণ্ট কৰিব যাতে আপোনালোকে এন্সাৰবিলাক আৰু প্ৰশ্নবিলাক ঠিকে পাইছেনে নাই যদি কিবা প্ৰব্লেম আছে মোক কমেণ্ট কৰি জনাই দিব মই আগতে ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিম এইবাৰ হ'ল স্বাধীন ভাৰতৰ প্ৰথম ভাৰতীয় গৱৰ্ণৰ জেনেৰেল কোন আছিল এক নম্বৰত আছে চি কে যোশী দুই নম্বৰত আছে চি ৰাজাগোপালাচাৰি তিনি নম্বৰ আছে এম আগৰৱালা আৰু চাৰি নম্বৰ আছে পি চি পেটেল ইয়াৰ শুদ্ধ শুদ্ধ উত্তৰটো হ'ব দুই নম্বৰটো চি ৰাজাগোপালাচাৰী এইবাৰৰ প্ৰশ্নটো হৈছে ৰাষ্ট্ৰপতিয়ে ৰাজ্যসভাৰ কিমানজন সদস্যক মনোনীত কৰিব পাৰে এক নম্বৰ আছে পাঁচজন দুই নম্বৰ আছে দহজন তিনি নম্বৰ আছে বাৰজন আৰু চাৰি নম্বৰ আছে দুইজন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তিনি নম্বৰ বাৰজন সদস্যক এইবাৰৰ সেই ঠিক একেই প্ৰশ্ন ৰাষ্ট্ৰপতিয়ে লোকসভাৰ কিমানজন সদস্যক মনোনীত কৰিব পাৰে আগৰ বা ৰাজ্যসভাৰ আছিলিবাৰী লোকসভাৰে সুধিছে এক নম্বৰ আছে পাঁচজন দুই নম্বৰত দহজন তিনি নম্বৰত বাৰজন আৰু চাৰি নম্বৰত দুইজন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰি নম্বৰ ৰাষ্ট্ৰপতিয়ে লোকসভাৰ দুইজন সদস্যক মনোনীত কৰিব পাৰে এইবাৰৰ প্ৰশ্নটো হৈছে ভাৰতত চৌকিদাৰ পঞ্চায়ত আইন কেতিয়া প্ৰণয়ন হৈছিল এক নম্বৰ আছে ওঠৰশ পঁচাশী চন দুই নম্বৰ আছে ওঠৰশ ছিয়াশী চন তিনি নম্বৰ আছে ওঠৰশ সাতাশী চন আৰু চাৰি নম্বৰ আছে ওঠৰশ অষ্টাশী চন ইয়াৰ শুদ্ধোত্তৰটো হ'ব তিনি নম্বৰ ওঠৰশ সাতাশী চনত প্ৰশ্নটো হৈছে ভাৰতৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাক দৰদামী যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা বুলি কোনে আখ্যা দিছে এক নম্বৰ আছে মাউণ্ট হেলী দুই নম্বৰ আছে কে চি নাড্ডা তিনি নম্বৰত আছে অধ্যাপক মৰিচ জনছ আৰু চাৰি নম্বৰ আছে ডক্টৰ ব্ৰাউন ইয়াৰ শুদ্ধ উত্তৰ হ'ব তিনি নম্বৰ অধ্যাপক মৰিচ জনছ এইবাৰৰ প্ৰশ্নটো হৈছে ফেডাৰেশ্যন শব্দটো কি ভাষাৰ পৰা অহা এক নম্বৰ আছে ফৰাচী দুই নম্বৰ আছে গ্ৰীক তিনি নম্বৰত আছে লেটিন আৰু চাৰি নম্বৰত আছে ইংৰাজী যদি আপোনালোকে এনচাৰটো পাৰে কমেণ্ট কৰিব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তিনি নম্বৰ লেটিন ভাষাৰ পৰা অহা এইবাৰৰ প্ৰশ্নটো হৈছে কোনখন সদনক নিম্ন সদন বুলি কোৱা হয় এক নম্বৰ আছে ৰাজ্যসভা দুই নম্বৰ আছে লোকসভা তিনি নম্বৰ আছে বিধানসভা আৰু চাৰি নম্বৰ আছে গাঁওসভা ইয়াৰ শুদ্ধ উত্তৰ হৈছে দুই নম্বৰ লোকসভা লোকসভাক আমি নিম্ন সদন বুলি কওঁ আৰু আজি আমাৰ শেষৰ প্ৰশ্নটো হৈছে কোনখন সদনক উচ্চ সদন বুলি কোৱা হয় এক নম্বৰ আছে ৰাজ্যসভা দুই নম্বৰ আছে লোকসভা তিনি নম্বৰ আছে বিধানসভা চাৰি নম্বৰ আছে গাঁওসভা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এক নম্বৰ ৰাজ্যসভা ৰাজ্যসভাক আমি উচ্চ সদন বুলি কওঁ গতিকে বন্ধুসকল যদি ভিডিঅ'টো চাই আছে লাইক কৰিবলৈ নাপাহৰিব যদি আপুনি চেনেলটো নতুন এটা কমেণ্ট কৰিব বা ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ বেল একোটো প্ৰেছ কৰি দিব আজিলৈ মানে বাই বাই